গুড মৰ্ণিং, ৱেলকাম টু মাই নিউ ভিডিঅ'। আৰু আজিৰ ভিডিঅ'টো হৈছে হোম টুৰ ভিডিঅ'। আপোনালোকে যিহেতু মোক ভাল পায়, সেইকাৰণে মই ভাবিলোঁ মই মোৰ জন্মস্থান আৰু মই মোৰ শৈশৱকালটো ক'ত পাৰ কৰিছোঁ তাকে আপোনালোককো দেখুৱাওঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু মই একেলগে দুখন ঘৰ দেখুৱাম, গতিকে ভিডিঅ'টো শেষলৈ চাব বুলি আশা কৰোঁ। তেতিয়াহ'লে বলক আজি আপোনালোক সকলোকে আমাৰ ঘৰলৈ ফুৰাবলৈ লৈ যাওঁ। আগতে বাৰু আহি পাইছেনে টংলা? নাই পোৱা? তেতিয়াহ'লে বলক আজিয়ে ফুৰাই আনিম। এয়াই হৈছে আমাৰ ঘৰ, এইখন হৈছে মোৰ মাৰ ঘৰ। ঘৰ সোমায়ে প্ৰথমে দেখিব আমাৰ গুণগুণক, আমাৰ পৰিয়ালৰ আটাইতকৈ সৰু সদস্যজন ইয়াতে টোপনি মাৰি আছে। আৰু তাৰপিছত প্ৰথমে আপোনালোকক অকণমান আমাৰ এফালে থকা মন্দিৰটো দেখুৱাই লওঁ। এইটো হৈছে আমাৰ মন্দিৰ। ইয়াতেই আচলতে বহুত বছৰৰ পৰা আমাৰ এই ঠাইখনতে আমাৰ মন্দিৰটো ৰখা গৈছে। আগতে মাটিৰ আছিল, তাৰপাছত তেনেকৈ তেনেকৈ সলাই থকা গৈছিল আৰু এতিয়া ফাইনেলি আমাৰ এনেকুৱা ধুনীয়া পকাৰ মন্দিৰটো মানে সাজিলে। আৰু মোৰ বিয়াৰ আগে আগে কমপ্লিট হ'ল। দেউতা থাকোঁতেই আৰম্ভ কৰা, কিন্তু দেউতাই অত বছৰে অলপ অলপকৈ কৰিও কমপ্লিট কৰিব নোৱাৰিলে। অৱশেষত দেউতা ঢুকোৱাৰ পাছত দাদাহঁতে দেউতাৰ আধৰুৱা কামখিনি কৰি কমপ্লিট কৰিলে। আৰু এতিয়া যাওঁ বলক এইফালে হৈছে আমাৰ এখন বাৰাণ্ডা। বাৰাণ্ডালৈ যাওঁ বুলি কওঁতে আকৌ আমাৰ ফুলনিখন দেখুৱাবলৈ থাকিলেই নহয়, ফুলনিখনকে দেখুৱাই লওঁ আগতে। ইয়াত বহুত গছ গছনি আছে, এতিয়া ফুল কেইটামান ফুলি আছে কাৰণে ফুলনি বুলিয়ে ক'লোঁ। আৰু এই ফুলনিখনত আমাৰ পৰিয়ালৰ আটাইকেইটাৰে হাত আছে, যোনে যি পাইছে চব ৰুইছে। যেতিয়া আমাক স্কুলত প্ৰথম এডমিশ্যন দিছিল আমি তেতিয়াৰ পৰাই এইখন ঘৰত আছোঁ। আকৌ জন্মৰ পাছত আমি বেলেগ এখন ঘৰত আছিলোঁ, আমাৰ গাঁৱৰ ঘৰত। সেই ঘৰখনো আপোনালোকক দেখুৱাম, কিন্তু ইয়াত আমি স্কুলত পঢ়াৰ পৰাহে আছোঁ। 2001-2 মানৰ পৰা হ'ব আৰু, মোৰ সঠিককৈ মনত নাই। আৰু এয়া ফুল আপোনালোকক অকণমান দেখুৱালোঁ। আৰু এইজোপা হৈছে আমাৰ কুঁহিয়াৰজোপা। এইজোপা আমাৰ দেউতা থকাৰ দিনৰে হয় কুঁহিয়াৰজোপা। এইবাৰ যাওঁ বলক আমাৰ ঘৰৰ ভিতৰলৈ, বহুত সময় বাহিৰতেই থিয় কৰাই ৰাখিলোঁ আপোনালোকক। আৰু এয়া ফুল লগাই থৈছে দাদাই, এইবিলাক ফুলৰ মই নাম নাজানো বাৰু। আৰু এয়া চিধা যে আমাৰ দুখন দৰজা দেখিছে, আমাৰ আচলতে সেই দৰজাখনেৰে গ'লে তিনিটা ৰুম পাব এটা পাৰ্ট, আৰু এইফালে এইখনেৰে গ'লে পাব তিনিটা ৰুম, এইটো এটা বেলেগ পাৰ্ট। এতিয়া আমি যাম এইটো পাৰ্টত। আৰু এইটো পাৰ্টত সোমায়ে আমাৰ আছে এইটো বহা ৰুম, ধুনীয়াকৈ সজাই থোৱা আছে। ইয়াতে ঢেৰ কিবাকিবি সজাইছে, এইবিলাক দাদাৰ কাম আৰু, সি সজাই খুব ভাল পায় ফুল। এইবিলাক মানি প্লেণ্ট আনি প্লাষ্টিকৰ ফুলৰ লগতো সজালে। আৰু তাৰপাছত এইটো আৰু সৌ ফটোখন দেখিছেনে বাৰু? সেই ফটোখন কোন ধৰিব পাৰিছে নাই বাৰু, মই জুম কৰি দেখুৱাই আছোঁ, ৰ'ব। এতিয়া আপোনালোকে কমেণ্ট কৰক কোন হয়, ধৰিব পাৰিছেনে কোন হয় বাৰু এইজনী। ময়েই হয় আৰু, এইবিলাক ছোৱালী দিনৰ ফটো আছিল আৰু এটা টাইমত। আকৌ পালোঁ দুখন দৰজা, সেইখন এখন এইখন এখন। প্ৰথমে আপোনালোকক এইফালৰখিনি দেখুৱাই লওঁ, তাৰপাছত সেইফালৰখিনি দেখুৱাম। আৰু এইটো হৈছে আমাৰ বৌৰ ৰুম, মানে দাদা বৌৰ বেডৰুম। এইটো মাজৰ ৰুমটো, এবাৰ ৰুমটো দেখুৱাই দিছোঁ আপোনালোকক, কাৰণ কেতিয়াওতো দেখুৱাই হোৱা নাই ভালদৰে বৌৰ ৰুমটো। আৰু তাৰ পিছৰটোৱে হৈছে আমাৰ কিচেনটো। কিচেনটো আচলতে আমাৰ ভালদৰে বনোৱা হোৱা নাই এতিয়ালৈকে, এনেই এটা ৰুমতেই কিচেন কৰি ৰখা গৈছে। পিছলৈ বাৰু পাৰিলে ভালদৰে বনোৱা হ'ব। এইফালে কিচেনতেই সৰু যদিও ঠাইখিনি, তাতেই ডাইনিংখন ৰখা গৈছে। আৰু এয়া এইফালে আমাৰ পিছফালে ঢেৰ কিবাকিবি আছে, সেইটো দেখুৱাম বাৰু। এতিয়া দেখুৱাম এইটো ৰুম। এইটো ৰুমত এয়া দাদা বৌ আৰু বুটামণি চাহ খাই আছে। মই বনাই আছোঁ আপোনালোকৰ কাৰণে হোম টুৰ, মোৰ চাহ ঠাণ্ডা হৈ গৈছে দেই। আৰু এইটোত থাকে আমাৰ আইতা আৰু মা। আইতা আগতে বেলেগ এটা ৰুমত আছিল, মই দেখুৱাম ৰ'ব, কিন্তু এতিয়া বিয়াৰ পিছত আইতা আৰু মা একেটা ৰুমতেই থাকে। আৰু আগতে দেউতা আৰু মা আছিলে এইটো ৰুমত, আৰু আইতা আছিলে প্ৰথম এইটো ৰুমত। কিন্তু এইটো ৰুমত মই যেতিয়া ছোৱালী আছিলোঁ তেতিয়া মোৰ পঢ়া শুনা আৰু মোৰ শোৱা বিচনাখন আছিলে এইটো ৰুমত। যেতিয়া আইতাও আছিলে তেতিয়া আইতা এফালে থাকে আৰু মই এফালে থাকোঁ। আৰু সেয়া এতিয়া এনেকৈ খালী হৈ আছে।
মোৰ বিয়াৰ পিছত এতিয়া এখন বিছনাত আলহী আহিলে হয় আৰু বাকী এইবিলাক কাপোৰ কানি অকণমান খেলিমেলি হৈ আছে যিহেতু এইটো ৰুম ইমান বেছি ব্যৱহাৰ নহয় আৰু এইফালে আছে এইখন দৰ্জা এইখন দৰ্জাৰ ৰুমটো মানে সৰুদাৰ ৰুম সেই বাৰাণ্ডাৰ পৰা যে আৰু এখন দেখিছিল দৰ্জা সেই ৰুমটোৱে হয় আৰু এনেকৈ এইখন দৰ্জাৰে মই আহি ওলালোহি আকৌ আমাৰ বহাৰ ৰুমটো এতিয়া এইফালেৰে মই আকৌ আগফালে ওলাই যাম আৰু তাৰ পাছত আপোনালোকক আমাৰ পিছফালখন অকণমান দেখুৱাই আছোঁ ৰ'ব এইফালে এনেকৈ গ'লোঁ এফালে আমাৰ পিছফালে যাবলৈ ৰাস্তা আছে আৰু এইফালে দীঘলে দীঘলে তাৰপিছত দেখুৱাই আছোঁ ৰ'ব পিছফালে বাৰু দেখুৱাবলগীয়া একো নাই হ'লেও এনেই দেখুৱাইছোঁ আৰু এইফালে এইবিলাক ষ্ট'ৰ ৰুম আৰু এই ৱালখন দেখি মোৰ সৰু কথা মনত পৰিছে কাৰণ কৈছোঁৱে নহয় আমাৰ ঘৰটো 3-4 বছৰমানহে হৈছে ৰং কৰা কিন্তু সৰুৰ পৰা মানে ৰং নকৰা ঘৰতেই ডাঙৰ হৈছোঁ সেইকাৰণে মানে ৰং নকৰা ৱালখন দেখি মানে আগৰ কথা মনত পৰিছে আৰু এই পিছফালৰ ঠাইবিলাক আচলতে এইবিলাক ঠাই আপোনালোকে দেখিছে বিয়াৰ ভিডিঅ'ত চাবচোন মই ইয়াতেই যে ৰুটি বনাই আছিলোঁ আমি ভণ্টি আৰু মই তেনেকৈ মানে এতিয়া বাৰিষা আহিছে ন নতুন বৰষুণ পৰাৰ কাৰণে ঢেৰ কিবা কিবি গছ লতা বন মানে গজিছে সেইকাৰণে ঠাইবিলাক অকণমান লেতেৰা নিচিনা দেখা হৈছে বৌয়ে মোক ধাম ধুম গালি পাৰি আছে এইবিলাকনো কি দেখুৱাইছা বুলি সেইটো মই এনেই দেখুৱাইছোঁ আৰু মোৰ ভাল লাগিছে বাকী এইফালে বাথৰুম দমকল সেইবিলাক আছে আৰু আমাৰ এই চোতালখন আগতে ডাঙৰেই আছিল এতিয়া বাৰু বাৰিষা এনেও অকণমান ঠাইবিলাক ঠেক ঠেক লাগে নহয়নে বাৰু তেনেকুৱা হয় খৰালিত আকৌ অকণমান মুকলি মুকলি ভাৱ এটা আহে বাকী এয়াই আছিল আমাৰ ঘৰখন এতিয়া মই আপোনালোকক লৈ আহিছোঁ আমাৰ গাঁৱৰ ঘৰখনলৈ ইয়াত মই জন্মৰ পিছৰ পৰা ইয়াতে থাকিয়ে ডাঙৰ হৈছোঁ আৰু আমাৰ টংলাৰ ঘৰত কোনোবা আলহী আহিলে আমি গাঁৱৰ খুৰাহঁতৰ ঘৰলৈ এপাক আনোৱেই মানে সেইকাৰণে আপোনালোককনো কেনেকৈ নানিম বাৰু গতিকে আপোনালোককো লৈ আহিলোঁ চাওকচোন এইখিনি হৈছে আমাৰ নদীৰ পাৰ বুলি কওঁ আমি এইখিনি আৰু ইয়াৰ পৰা আমাৰ ঘৰটো কোনফালে হয় মই আপোনালোকক দেখুৱাই আছোঁ ৰ'ব তাৰ আগতে এবাৰ আপোনালোকক দেখুৱাই লৈছোঁ ইমান ধুনীয়া লাগিছে নহয় আবেলিৰ ৰ'দটোৰে পৰিৱেশটো আৰু বেছি মানে জয়াল নিচিনা দেখা হৈছে আৰু এয়া আমাৰ এইবিলাক খেতি আছে এইফালে নদীখন পাৰ হৈয়ে সেইখিনি মাটিত আমাৰ খেতি কৰে এইবিলাকত সৰিয়হ খেতি কৰে আলু খেতি কৰে বিভিন্ন ধৰণৰ খেতি কৰে আৰু আগতে আমাৰ এই নদী পাৰতে বগৰী গছ এডাল আছিলে আবেলি হ'লে একদম চুৱেটাৰ টুৱেটাৰ পিন্ধি বগৰী পাৰিবলৈ আহোঁ কিন্তু এতিয়া অৱশ্যে নাই বগৰী গছডাল নাজানো মৰি গ'ল নে কি হ'ল এতিয়া নেদেখোঁ আৰু গছজোপা বাকী আমাৰ ঘৰটো হৈছে এইফালে এইফালে হৈছে নদী পাৰ বুলি ক'লোঁ যে আৰু এইফালে হৈছে এই দীঘলীয়া ৰাস্তাটোৰে গ'লে সৌৱা আমাৰ ঘৰ নীলা টিঙিখন দেখিছেনে বাৰু গেটখন সেইখনে হৈছে আমাৰ ঘৰ আৰু এইজোপা আমাৰ আম গছজোপা ইয়াৰ এই আম গছজোপাৰ তলতে আমাৰ ককাই বোলে ভূত দেখিছিল নাজানো আৰু সঁচা হয়নে মিছা হয় আজিলৈকে আমি দেখা নাই আমাৰ খুৰাহঁতেও দেখা নাই দেউতাহঁতেও দেখা নাই বাৰু আৰু ঘৰ সোমায়েই এইখন হৈছে ফুলনি ঘৰত যিহেতু 3জনীকৈ ছোৱালী গতিকে ফুলনিটো থাকিবই আৰু তাতে বহাগৰ মাহ এয়া কপৌ ফুলি আছে আমাৰ আগতে ঢেৰ কপৌ ফুল ফুলিছিল আজিকালি অলপ কমেই হ'ল আৰু এইফালে গ'লোঁ আমি সোমাই প্ৰথমে এইখন দেখিলোঁ আমি ঠেলা ঠেলাখন কামত লাগিয়ে থাকে সেইকাৰণে ইয়াতেই থৈ দিছে আৰু এইফালে থাকে আমাৰ চিকমি ঘট মানে আমাৰ ছাগলীকেইজনী আৰু সৌৱা আমাৰ আইতাক দেখিছে নাই আদা নহৰু পিঁয়াজ কাটি আছে আৰু আইতাৰ লগতে থকা দৰ্জাখনৰ সেই ৰুমটো আমাৰ আইতাৰ ৰুম আছিলে আগতে কিন্তু দেউতা ঢুকোৱাৰ পৰা আইতা যিহেতু আমাৰ লগত টংলা ঘৰত থাকে এতিয়া সেইটো ৰুমত চুমা থাকে আৰু এই থকা ঘৰটো আমাৰ নতুনকৈ বনাইছে আৰু পাকঘৰত আমাৰ চুমাই খুব গান মাৰি মাৰি কিবা কৰি আছে চাওঁ বোলকচোন কি কৰিছে আমাৰ এইখন ঘৰত দুখন চোতাল মানে আৰু সেইটো হৈছে গোহালি আৰু এইফালে গোহালিৰ লগতেই এইখিনি ঠাই এইখিনি ঠাইতেই আমি গৰু ধুৱাইছিলোঁ সেইদিনাখন গৰু বিহুৰ ব্লগটোত আপোনালোকে দেখিছে আৰু এইটো সৰুকৈ চৌকা ৰাখি থৈছে কেতিয়াবা লাগে পানী গৰম কৰিব বা বাহিৰত মাংস চাংস বনাবলৈ লাগে আৰু সেইফালে আমাৰ আছে পুখুৰী পুখুৰীটো আপোনালোকক দেখুৱাম বাৰু তাৰ আগতে এবাৰ চোতালখন দেখুৱাই লৈছোঁ ভালকৈ পিছফালৰ চোতালখন মানে আমাৰ পূবৰ চোতালখন গোহালিৰ লগত থকা আৰু সেয়া এইটো পাকঘৰটো
এইটো হৈছে আমাৰ পুখুৰীটো এতিয়া পানী নাই কিন্তু বাৰিষা একদম মানে এতিয়া বাৰিষা পৰিছেহে বাৰিষা মাজমান পোৱালৈকে একদম পানী ভৰ্তি হৈ থাকে মানে তেনেকুৱা আৰু এই পুখুৰীটোতে আগতে এক ঘণ্টা দুই ঘণ্টালৈকে গা ধুইছিলোঁ যেতিয়ালৈকে খুৰীয়ে তাৰমানে লাঠি লৈ নাহে তেতিয়ালৈকে আৰু এইখন আমাৰ কলৰ বাগানখন আৰু ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে